মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এই ভিডিঅ'টোত মই তোমালোকক ৰিপ ভেন উইংকল লেচনটোৰ গ্ৰামাৰ এণ্ড ইউজেছবোৰ কৰি দিম। আগৰ ভিডিঅ'ত মই এই লেচনটোৰ কুৱেশ্যন এনচাৰবোৰ কৰি দিছোঁ আৰু যদিহে সেই ভিডিঅ'টো চোৱা নাই তো মই এই ভিডিঅ'টোৰ তলতে লিংকটো দি দিম, তাত ক্লিক কৰি পেলাই চাই ল'ব পাৰিবা। এতিয়া আৰম্ভ কৰিছোঁ। গ্ৰামাৰ এণ্ড ইউজেছ, গ্ৰামাৰ আৰু ব্যৱহাৰ। ইউজেছ অফ দ্য ডিফাৰেণ্ট ফৰ্মছ অফ দ্য ভাৰ্ব বি, বি ভাৰ্বৰ ডিফাৰেণ্ট ফৰ্মত ব্যৱহাৰ। এম ইজ আৰ, ৱাজ, ৱেৰ, এইবিলাক বি ভাৰ্ব হয়। বি ভাৰ্ব এজ এ মেইন ভাৰ্ব। ইয়াত এম ইজ আৰ, ৱেজ, ৱেৰ, এইবিলাক মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে। এক্সাম্পলছ, আই এম এ গাৰ্ল, মই এজনী ছোৱালী। এক্সাম্পল বি, হি ইজ এ বয়, সি এজন ল'ৰা। এক্সাম্পল চি, ইউ আৰ এ ষ্টুডেণ্ট, তুমি এজন ষ্টুডেণ্ট হয়। এক্সাম্পল ডি, দে আৰ প্লেয়াৰ্ছ, সিহঁতে কি হয়, প্লেয়াৰ্ছ হয়। উই আৰ টিচাৰ, আমি টিচাৰ হয়। মাই গ্ৰেণ্ড মাদাৰ ৱাজ এ ছিংগাৰ, মোৰ আইতাই এজনী ছিংগাৰ আছিলে। চি ৱাজ এ ব্ৰিলিয়েণ্ট গাৰ্ল, তাই এজনী বহুত বুদ্ধিমান ছোৱালী আছিল। দ্য গাৰ্লছ ৱেৰ ডান্সাৰ্ছ, ছোৱালীবিলাক কি আছিলে, ডান্সাৰ্ছ আছিলে। দ্য ওমেন ৱেৰ ভেৰি ক্লেভাৰ, মহিলাসকল বহুত বুদ্ধিমান আছিলে। দ্য ফ্লাৱাৰ্ছ ৱেৰ ভেৰি বিউটিফুল, ফুলবোৰ বহুত ধুনীয়া আছিল। চ' এইবিলাকত যি এম ইজ আৰ ৱাজ ৱেৰ, এই ভি ভাৰ্ভকেইটা এজ এ মেইন ভাৰ্ভ হিচাপে ব্যৱহাৰ হৈছে। ভি ভাৰ্ভ এজ এন অক্সিলাৰী ভাৰ্ভ, এইবাৰ ভি ভাৰ্ভক আমি এজ এন অক্সিলাৰী ভাৰ্ভ হিচাপে শিকিম। মানে অক্সিলাৰী ভাৰ্ভ হিচাপে কেনেকৈ ব্যৱহাৰ হয় ভি ভাৰ্ভক, তো সেইটো চাওঁ। ইন প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত উই ইউজ, আমি ব্যৱহাৰ কৰোঁ দ্য ফৰ্মছ অফ দ্য ভি ভাৰ্ভ। ভি ভাৰ্ভৰ ফৰ্মটো ব্যৱহাৰ কৰোঁ বুলি কৈছে। এম ইজ আৰ এজ অক্সিলাৰী ভাৰ্ভ, এম ইজ আৰটোক আমি অক্সিলাৰী ভাৰ্ভ হিচাপে ব্যৱহাৰ কৰোঁ। এই ভি ভাৰ্ভকেইটা আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত অক্সিলাৰী ভাৰ্ভ হিচাপে ব্যৱহাৰ কৰোঁ। অক্সিলাৰী ভাৰ্ভক হেল্পিং ভাৰ্ভ বুলি কোৱা হয়। যদি তোমালোকে টেন্স আগতে পঢ়িছা, এইকেইটা কি লাগিব, একেবাৰে ইজি লাগিব বা তোমালোকে বুজি পাবা মই ক'লে। আৰু যদি পঢ়া নাই, টেন্সৰ বিষয়ে নাজানা, অলপ খেলি মেলি লাগিব পাৰে, তথাপিও মই সহজভাৱে বুজাবলৈ চেষ্টা কৰিম। তাৰপিছত এক্টিভিটিছখিনিও কৰিম। আৰু যদিহে তোমালোকে টেন্সৰ বিষয়ে আজিলৈকে শিকা নাই, মই এই ভিডিঅ'টোৰ তলত অৰ্থাৎ ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তোমালোকে তাতে ক্লিক কৰি পেলাই চাই ল'ব পাৰিবা। তাৰপিছত কৈছে, নাও লুক এট দ্য ফলোয়িং টেবল, এতিয়া তলৰ টেবুলখনলৈ মন কৰিব দিছে। ইয়াত চোৱা, ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন, থাৰ্ড পাৰ্চন বুলি কৈছে প্ৰথমতে। তো এইকেইটা আমি বুজি লওঁ। ফাৰ্ষ্ট পাৰ্চন মানে এতিয়া মই কি হ'লোঁ, ফাৰ্ষ্ট পাৰ্চন, মই নিজকে নিজে কি হ'লোঁ, ফাৰ্ষ্ট পাৰ্চন। মই তোমাক কিবা এটা কথা ক'লোঁ, তুমি কি হৈ গ'লা, তুমি ছেকেণ্ড পাৰ্চন হৈ গ'লা। আৰু আমি কাৰোবাৰ বিষয়ে কথাটো পাতি থাকিম, তো সেই মানুহজন বা সিহঁতে কি হৈ যাব, থাৰ্ড পাৰ্চন হৈ যাব। এইটো হৈ গ'ল। আৰু এতিয়া ইপিনে কৈছে কি, ছিংগুলাৰ আৰু প্লুৰেল, ইপিনে কি কৈছে, ছিংগুলাৰ আৰু প্লুৰেল। ছিংগুলাৰটো মিনিং হ'ল, ছিংগুল বুলি ক'লেই আমি গম পাওঁ যে অকলশৰীয়া। চ' ছিংগুলাৰ মানে এটা বুজোৱাটোক আমি কি ক'ম, এটা বুজোৱা যি ৱৰ্ড থাকিব বা ছাবজেক্ট থাকিব, তেনেকৈ আমি কি কৈ দিম, তাক ছিংগুলাৰ বুলি ক'ম। আৰু প্লুৰেল, প্লুৰেল মানে মোৰ দেন ওৱান, মানে এটাতকৈ বেছি থাকিব, সি হয়তো দুটা হ'ব পাৰে, তিনিটা হ'ব পাৰে, ঠিক তেনেকৈ। চ' প্ৰথমটো চেণ্টেন্স চাওঁ, ফাৰ্ষ্ট পাৰ্চন, আই এম প্লেয়িং, মই কি কৰি আছোঁ, খেলি আছোঁ।
ইয়াত চোৱাচোন আইটো কি হয় সিঙ্গুলাৰ হয় আই মই আই মানে মই আৰু আইটো ফার্স্ট পার্সন হয় আৰু সিঙ্গুলাৰো হয় সি অকলশৰেও হয় আৰু এমটো হল ইয়াত কি ইয়াত হেল্পিং ভার্ব বা অক্সিলিয়ারি ভার্ব হিচাপে কাম কৰিছে এই বি ভার্বটোৱে কি কৰিছে অক্সিলিয়ারি ভার্ব হিচাপে কাম কৰিছে ইয়াত তাৰপিছত প্লুৰেল প্লুৰেল মানে এটাতকৈ বেছি থাকিব মোৰ দেন ওৱান উই আৰ প্লেয়িং আমি কি কৰি আছোঁ খেলি আছোঁ আমি কি কৰি আছোঁ খেলি আছোঁ চ' উইটো কি হয় আমি আমি মানে কি এটাতকৈ বেছি থাকিব সেইকাৰণে ইয়াত প্লুৰেলত বহিছে আৰু ই ফাৰ্ষ্ট পাৰ্চনে হয় আমি আমি বেলেগৰ বিষয়ে কোৱা নাই বা কাকো কোৱা নাই আমি বুলি কৈছোঁ সেইটো ফাৰ্ষ্ট পাৰ্চন হ'ল আৰু আৰটো ইয়াত কি হৈছে আৰ বি ভাৰ্বটো ইয়াত এজ এ অক্সিলিয়াৰি ভাৰ্ব অৰ্থাৎ হেল্পিং ভাৰ্ব হিচাপে ইয়াৰে কাম কৰিছে তাৰপিছত ছেকেণ্ড পাৰ্চন ইউ আৰ প্লেয়িং আৰু ইয়াতো প্লুৰেলটো কি দিছে ইউ আৰ প্লেয়িং ইয়াৰ অৰ্থটো এইটোৱেই যে কি তুমি খেলি আছা এনেকৈ অসমীয়াত বুজিব হ'লে আৰু ইউ মানে একবচনো হয় আৰু বহুবচনো হয় অৰ্থাৎ ইউটোৱে এটাকো বুজাব আৰু মোৰ দেন ওৱানকো বুজাব এটাতকৈ বেছিকো বুজাব সেইকাৰণে ইয়াত ইউ আৰ প্লেয়িং বুলি কৈছে প্ৰথম যিটো ছিংগুলাৰ আছে ইউ আৰ প্লেয়িং হয়তো এজন থাকিব পাৰে তুমি খেলি আছা তো ইয়াত ইউ আৰ প্লেয়িং যোনটো প্লুৰেলত আছে সেইটো হৈ যাব কি তোমালোকে খেলি আছা তোমালোকে খেলি আছা বুলি ক'বলৈ হ'লে আমি এইটোৱে ব্যৱহাৰ কৰিম তাৰপিছত থাৰ্ড পাৰ্চন ইয়াত কি আছে হি ইজ প্লেয়িং সি খেলি আছে আৰু এইটো ছিংগুলাৰ হয় থাৰ্ড পাৰ্চন ছিংগুলাৰ সি বুলি কৈছোঁ এতিয়া মই কাৰোবাক অকলেতো কৈ নাথাকিম যে কি সি খেলি আছে এনেকৈ কৈ নাথাকিম কোনোবা এজন লাগিব মই তাক কৈ আছোঁ কথাষাৰ আৰু আৰু সেই মানুহজনে নাজানে বা তাৰ বিষয়ে যে কিবা কৈ আছোঁ তো সি কি হৈ যাব থাৰ্ড পাৰ্চন হ'ব তো তৃতীয়জন ব্যক্তি মানে যাৰ বিষয়ে আমি কথাষাৰ কৈ আছোঁ হি ইজ প্লেয়িং সি খেলি আছে তাৰ ঠিক তেনেকৈ মল্লিকা বুলি দিছে মল্লিকা ইজ প্লেয়িং মল্লিকা কাৰোবাৰ নাম হয় কোনোবাজন ছোৱালী চ' সিও কি হৈ যাব থাৰ্ড পাৰ্চন হ'ব মই নহয় বা মই যাক কথাষাৰ কৈ থাকিম সিও নহয় আমি বেলেগ এজনী ছোৱালীৰ কথা কৈ থাকিম চ' ইয়াত ইজ ইজটো কি হয় ইয়াত যি ভি ভাৰ্ব সেই ভি ভাৰ্বটো এই টেন্স অনুসৰি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত ইয়াত কি হৈছে হেল্পিং ভাৰ্ব হিচাপে অৰ্থাৎ অক্সিলিয়াৰি ভাৰ্ব বুলি কৈছে তোমালোকৰ পাঠত চ' অক্সিলিয়াৰি ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে ঠিক তেনেকৈ দে আৰ প্লেয়িং সিহঁতে কি কৰি আছে খেলি আছে দে আৰ প্লেয়িং চ' ডেটো দে মানে কি সিহঁতে এটাতকৈ বেছি মোৰ দেন ওৱান সেইকাৰণে প্লুৰেল লাইনত ইয়াত বহিছে দে আৰ আৰ মানে আমি জানো ডি ভাৰ্ব হয় আৰু ভি ভাৰ্বটো ইয়াত কি হিচাপে ব্যৱহাৰ হৈছে এজ এ হেল্পিং ভাৰ্ব বা অক্সিলিয়াৰি ভাৰ্ব বুলি কৈছে ইয়াতে কিহৰ হেল্পিং ভাৰ্ব বা কিহৰ অক্সিলিয়াৰি ভাৰ্ব প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ চ' এতিয়া এইখিনি আমি ধুনীয়াকৈ বুজি ল'লোঁ এতিয়া আমি এক্টিভিটিলৈ মন কৰোঁ আহা এক্টিভিটি ওৱান মেটছ দ্য থ্ৰী পাৰ্টছ এই থ্ৰী পাৰ্টছকেইটাক মিলাব দিছে এণ্ড ৰি ৰাইট দ্য চেণ্টেঞ্চেছ আৰু এবাৰ চেণ্টেঞ্চেছবিলাক লিখিব দিছে Use words from A and C only once. য'ত মানে A আৰু C আমি তলত দেখা পাইছোঁ বাকচকেইটাত A আৰু C যিবিলাক চেণ্টেঞ্চ আছে বা ৱৰ্ড আছে চ' সেইবিলাক আমি এবাৰেই ল'ব পাৰিম কিন্তু আমি যিকেইটা ইয়াত দিছে নহয় বি ভাৰ্ভকেইটা বা হেল্পিং ভাৰ্ভ হয় এইকেইটা বা অক্সিলিয়াৰি ভাৰ্ভ চ' এইকেইটাক আমি কি কৰিব পাৰোঁ মাল্টিপল টাইমছ এবাৰতকৈ বেছিও ল'ব পাৰোঁ কিন্তু A আৰু C য'ত দিয়া আছে ব্ৰেকেটত চ' এইবিলাকক আমি দুই তিনিবাৰ ল'ব নোৱাৰোঁ এবাৰে ল'ব লাগিব তেনেকৈ মই কেইটামান চেণ্টেঞ্চ বনাইছোঁ তোমালোকে তোমালোকৰ কপিত উঠাই ল'বা আৰু মই পঢ়ি পেলাই তোমালোকক বুজাই দিম ধুনীয়াকৈ আৰু বুজি ল'বা তাৰপিছত ভিডিঅ'টো পজ কৰি অৰ্থাৎ ৰখাই লৈ পেলাই লিখিবা চ' প্ৰথমটো লিখিছোঁ অৰ্জুন ৱাজ এ ফেমাছ এথলিট অৰ্জুনে এজন ফেমাছ এথলিট আছিলে ছেকেণ্ডটো লিখিছোঁ দে আৰ ভেৰি গুড গাৰ্লছ সিহঁতে বহুত ভাল ছোৱালী বুলি লিখিছোঁ তাৰপিছত তিনি নম্বৰটো লিখিছোঁ ৰিজৱান ইজ এ হকী প্লেয়াৰ ৰিজৱান এজন কি হয় হকী প্লেয়াৰ বুলি লিখিছোঁ ইউ ৱেৰ এ গুড ৰেচলাৰ তুমি এজন ভাল ৰেচলাৰ আছিলা বুলি লিখিছোঁ তাৰপিছত পাঁচ নম্বৰটো কি লিখিছোঁ
वी आर जर्नलिस्ट आमी की जर्नलिस्ट बुली लिखिसो तार पछि 6 नम्बर टु की लिखिसो आई एम एन इंजीनियर मय एजन इंजीनियर होय तार पछि 7 नम्बर टु की लिखिसो क्रिस्टियाना वाज ए गुड स्विमर क्रिस्टियाना एजनी ভাল স্বিমার আসিলে এবার অ্যাক্টিভিটি টু টু চাওঁ আহা ইয়াত কি লিখিছে ফিল ইন দ্য ব্লেংকস উইথ দ্য কারেক্ট প্রেজেন্ট কন্টিনিউয়াস টেন্স ফর্ম অফ দ্য ভার্বস গিভেন ইন ব্রেকেটস তলত যি তোমালোকে ব্লেংকস দেখিছা অর্থাৎ খালি ঠাই দেখিছা সেইবিলাক ফিল আপ কৰিব দিছে প্রেজেন্ট কন্টিনিউয়াস টেন্সৰ ফর্ম ব্যৱহার কৰি পেলাই তলত যিবিলাক ব্রেকেটত ভার্বস দিয়া আছে ইয়াত কি লিখিছে দ্য চাইল্ড আৰু ইয়াতে ব্লেংক দি দিছে তাৰপিছত কি লিখিছে ক্ৰাই ক্ৰাই মানে কান্দা বিকজ ইট ইজ হাংগ্ৰি চ' দ্য চাইল্ড কি এজনে হয় সেইকাৰণে আমি কি লিখিম ইয়াত দ্য চাইল্ড ইজ লিখিম তাৰপিছত ক্ৰাইটো আমি আই এন জি লগাই দিম ক্ৰাইং হৈ যাব দ্য চাইল্ড ইজ ক্ৰাইং বিকজ কাৰণ ইট ইজ হাংগ্ৰি ত' তেনেকৈ হ'ব তাৰপিছত বিটো চাওঁ লুক চোৱা বুলি কৈছে চি চি মানে তাই আৰু চি লগত কি লাগিব চি লগত ইজ লাগি যাব কিয়নো তাই অকলে হয় ছিংগুলাৰ হয় তো সেইকাৰণে কি হ'ব ইজে লাগিব তাৰপিছত ড্ৰ দিয়া আছে আৰু ড্ৰৰ লগতে আমি আই এন জিও লগাই দিম ড্ৰয়িং হৈ যাব তাৰপিছত এ বিউটিফুল পিকচাৰ একে থাকি যাব তো চিটো চাওঁ আহা ইয়াত দ্য বয়জ লিখিছে ইয়াত আমি গম পালোঁ যে বয়ৰ পিছত এছ এটা লগাইছে মানে এইটো ছিংগুলাৰ নহয় প্লুৰেল হয় চ' প্লুৰেল হ'লে কি হ'ব আমি আৰ লগাব লাগিব দ্য বয়জ আৰ যিটো হেল্পিং ভাৰ্ব অৰ্থাৎ অক্সিলিয়াৰী ভাৰ্ব আমি কি লগাম আৰ লগাম দ্য বয়জ আৰ ৰান দিয়া আছে আই এন জি এটা লগাই দিম ৰানিং ইন দ্য ফিল্ড নাও এইটো একে থাকি যাব তাৰপিছত ডি কুৱেশ্যনটো চাওঁ আহা মাই মাদাৰ ইজ বিজি নাও মোৰ মায়ে এতিয়া বিজি আছে বিকজ কাৰণ চি তাই ইয়াত ব্ৰেকেটত কি দি আছে নীট বুলি দিয়া আছে হা এছুৱেটাৰ ফৰ মি এনেকৈ দিয়া আছে তো চিটো আমি জানো ছিংগুলাৰ হয় তো সেইকাৰণে ইয়াত চিৰ পাছত কি হ'ব ইজ লাগিব চিৰ পাছত ইজ বহিব চি ইজ আৰু নীটটো নিটিং কৰি দিম চি ইজ নিটিং এ চুৱেটাৰ ফৰ মি তো এনেকৈ হৈ যাব তাৰপিছত এইটো চাওঁ আহা এট দিছ মুমেণ্ট এইটো মুমেণ্টত আই আই মানে এইটো কি হয় ছিংগুল হয় আইৰ লগত কি লগাম আই এম হ'ব এট দিছ মুমেণ্ট আই এম তাৰপিছত ৰাইটৰ পিছত আমি কি কৰি দিম আই এন জি এটা লগাই দিম ৰাইটিং হৈ যাব এ লেটাৰ টু মাই ফ্ৰেণ্ড তেনেকৈ হ'ব চ' ইয়াত সম্পূৰ্ণ চেণ্টেন্সটো এনেকুৱা হ'ব এট দিছ মুমেণ্ট এইটো মুমেণ্টত আই এম ৰাইটিং এ লেটাৰ টু মাই ফ্ৰেণ্ড এইটো সময়ত মই মোৰ ফ্ৰেণ্ডলৈ এখন লেটাৰ লিখি আছোঁ তাৰপিছত এফ দ্য বয় ল'ৰা এজনেই তো এজন কাৰণে আমি কি লগাম ইজ দ্য বয় ইজ শ্লিপ দিয়া আছে শ্লিপিং লিখি দিম ইয়াতে দ্য বয় ইজ শ্লিপিং ডোণ্ট ডিষ্টাৰ্ব হিম তাক ডিষ্টাৰ্ব নকৰিবা তাৰপিছত যিটো ইউ কান মিট হিম নাও বিকজ হি ইজ হি তাৰপিছত কি লাগে ইজ লগাম আমি অকলশৰে আছে হি ইজ লগাম তাৰপিছত ষ্টাৰ্টিং এনেকৈ হৈ যাব মানে চেণ্টেন্সটো এনেকৈ মিনিং ওলাব ইউ কান মিট হিম তাক তুমি লগ পাব নোৱাৰা নাও এতিয়া বিকজ হি ইজ ষ্টাৰ্টিং কাৰণ সি পঢ়ি আছে তাৰপিছত একেবাৰে লাষ্টত ইজ দ্য ৱৰ্কাৰ্ছ আৰ বিজি যিবিলাক কাম কৰা মানুহ সিহঁতে কি হৈ আছে বিজি হয় বিকজ কাৰণ দে আৰ ডেটো এটাতকৈ বেছি প্লুৰেল হয় মৰ দেন ওৱান ডে লগত আৰ লাগিব হেল্পিং ভাৰ্ব বা অক্সিলিয়াৰী ভাৰ্ব দে আৰ ইয়াত দিক লিখিছে দিক মানে খান্দা আমি যে কওঁ অসমীয়াত খান্দা বুলি পুখুৰী খান্দো আমি কুঁৱা খান্দো তেনেকৈ খান্দা তো ইয়াত কি হৈ যাব ডিগৰ পিছত আই এন জি এটা লাগি যাব ডিগিং এনেকৈ হ'ব দ্য ৱৰ্কাৰ্ছ আৰ বিজি বিকজ দে আৰ ডিগিং দ্য ৱেল কাৰণ সিহঁতে এটা কুঁৱা খান্দি আছে চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল এয়াই আছিলে তোমালোকৰ যি গ্ৰামাৰ এণ্ড ইউজেজৰ ইয়াৰ
যিবিলাক এক্টিভিটি আছিলে এক আৰু দুই এইকেইটা সমাধান কৰি দিলোঁ এই ভিডিঅ'টোত, আৰু ভিৰ যিবিলাক এক্টিভিটি থাকিব মই নেক্সট ভিডিঅ'টোত কৰি দিম। আৰু এতিয়ালৈকে যদি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা, কাৰণ তোমালোকৰ সকলোবোৰ লেশ্যনৰে এনেকৈ ব্যাখ্যাও পাবা আৰু লগতে ইয়াতে কুৱেশ্যন এনচাৰবোৰো পাই যাবা। চ' আজিলৈ এৰিছোঁ, ধন্যবাদ।